যিটো এছ পি অফিচত জুনিয়ৰ এছিষ্টেণ্ট হিচাপে আছিলে 2008 চনৰ 7 জুলাই তাৰিখে দাদা ঢুকালে অকস্মাতে। তাৰপিছত আমি মোৰ মাক লৈ পেলাই মই 3 দিন হৈছিলে, 3 দিনতে গৈছিলোঁ। আমি তেনেকুৱা সকাম চকাম একো পতাই নাছিলোঁ, তেনেকৈ বোলে মাক লৈ গ'লোঁ। গৈ এছ পি ছাৰক ক'লোঁ যে এতিয়া আমাৰ ঘৰখন চলাৰ একদম অসুবিধা হৈছে, যিহেতু মোৰ দাদা একমাত্ৰ আছিলে, সিয়ে চাকৰি কৰি ঘৰখন চলাই আছিলে। এতিয়া আমাৰ মানে আজি দাদা ঢুকোৱা 13 বছৰ হৈ গ'ল, আমি মানে পাবলগীয়া পইচা পাতি পেঞ্চন একো পোৱা নাই। এবছৰ পাছত আমি 1,30,000 টকা এটা পালোঁ, তাৰপাছৰ পৰা আমি একো পোৱা নাই। মই 2016 চনত শ্ৰদ্ধা মুকেশ সাহা ডাঙৰীয়া ছাৰৰ ওচৰত গৈছিলোঁ, তেখেতে মোক ফোন কৰিম বুলি ক'লে। এতিয়া মানে পৰিয়ালটো চলিবলৈ আমাৰ ইমানেই দিগদাৰ হৈছে, মোক এটা কিবা সৰু সুৰা মানে সুবিধা এটা কৰিলে ভাল হয়। মোৰ মা বাই ভণ্টি এতিয়া মানে সকলো শয্যাশায়ী হৈ আছে, আমি মানে এতিয়া মানে লগুণত থকাৰ নিচিনা হৈছে। চৰকাৰলৈ মোৰ এটা বিনম্ৰ অনুৰোধ, চৰকাৰে যাতে অতি সোনকালে মোৰ দাদাৰ পাবলগীয়া পইচাখিনি আৰু মোক যাতে এটা সৰু সুৰা সুবিধা কৰি দিয়ে যেন, যাতে মই সিহঁতক চাব পাৰোঁ। আপোনালোকৰ যি ডাঙৰ বাইদেউ আৰু ভণ্টি আছে, কি হৈ আছে? মানসিক ৰোগী এতিয়া সিহঁত। কেনেকৈ ট্ৰিটমেণ্ট কৰিছে? সেই ট্ৰিটমেণ্ট এতিয়া একো নাই, আমাৰ মাটি বাৰী একো নাই আৰু, ঘৰকল ঘৰৰ হেৰিটো আছে আৰু, ঘৰটো আছে আৰু ভেটিটো আছে আৰু, একো নাই। চব মানে আমাৰ এই 13 বছৰ দাদা নথকা অৱস্থাত আমি খাইছোঁ, মেডিচিন ট্ৰিটমেণ্ট কৰিছোঁ, ডক্টৰৰ ওচৰত লৈ গৈছোঁ। মোৰ মাক এতিয়া আমি গুৱাহাটীত লৈ যাবই পৰা নাই, নগাঁৱতে ট্ৰিটমেণ্ট কৰি আছোঁ। সিহঁত দুজনী খাই পাঞ্জাবাৰীত ডক্টৰ পংকজ ভূষণ শৰ্মা ছাৰৰ ওচৰত ট্ৰিটমেণ্ট কৰি আছোঁ। বৰ্তমানৰ চৰকাৰক কি আহ্বান জনাব? বৰ্তমান মোৰ চৰকাৰলৈ এটাই অনুৰোধ, মোৰ মা বাই ভণ্টিক যাতে মই চাব পাৰোঁ, চৰকাৰে যাতে মোক বা আমাৰ দাদা পাবলগীয়া পইচাখিনি অতি সোনকালে ঘূৰাই দিয়ে, আৰু মোক এটা মানে সিহঁতক চাব পৰাকৈ এটা সৰু সুৰা সুবিধা কৰি দিব। মোৰ মা বয়স 70 বছৰ। বৰ্তমান দেখিছোঁ তেওঁ বিচনাত শয্যাগত হয়, তেখেতক আমি এতিয়া আৰ্থিক অৱস্থা ইমান ভাল নহয় যে তেখেতক আমি এতিয়া ট্ৰিটমেণ্ট কৰিব পৰা নাই। দাদাই যিহেতু উপাৰ্জন কৰি আছিল, একমাত্ৰ দাদা, আৰু মোৰ দেউতা কেতিয়াবাই ঢুকালে, আমি সৰু থাকোঁতেই ঢুকালে। দাদাই যিখিনি পাবলগীয়া ধন সেইখিনি নাই পোৱা। এবছৰ পাছত 1,30,000 টকা এটা পালোঁ, তাৰ ফালৰ পৰা আমাক কোনো মানে চৰকাৰৰ ফালৰ পৰা একো আমাক হেৰি মানে হেৰি চৰকাৰলৈ মানে এইটো অনুৰোধ কৰিছোঁ আৰু, চৰকাৰেতো এতিয়া নাজানে, এতিয়া গম পাব। কিন্তু অফিচৰ ফালৰ পৰা মানে অফিচত আমি অৱগত কৰাইছিলোঁ ডি জি পি ছাৰক, এছ পি ছাৰক, কিন্তু তেওঁলোকে আমাক একো এটা মানে হেৰি কৰা নাই। সেই সময়ত এছ পি ছাৰ ভৰত চেট্টি আছিলে, আৰু 16 চনত মই ডি জি পি ছাৰৰ ওচৰত গৈছিলোঁ, শ্ৰদ্ধা মুকেশ সাহা ছাৰৰ ওচৰত গৈছিলোঁ, তেখেতে মোক ফোন কৰিম বুলি ক'লে, কিন্তু আজিলৈকে কোনো খবৰেই নাই, অফিচৰ ফালৰ পৰা একো খবৰ নাই। সেইকাৰণে মই চৰকাৰলৈ এটা অনুৰোধ জনাইছোঁ, চৰকাৰে যাতে আমাক কিবা এটা সুবিধা কৰি দিয়ে, দাদাৰ পাবলগীয়া পইচাখিনি ঘূৰাই দিয়ে আৰু মোক এটা সৰু সুৰা সুবিধা কৰি দিয়ে, যাতে মই মোৰ মা বাই ভণ্টিক সজাগ হৈ সিহঁতক যাতে মই চাব পাৰোঁ।